নমস্কার, এই মুহূর্তে দিব বিচাৰিছোঁ ডাঙৰ খবৰ। অসমত পোনপ্ৰথমবাৰৰ বাবে বিজুলী ফ্ৰী কৰি দিয়া হ'ব। এতিয়াৰে পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে আজি প্ৰথমবাৰলৈ বৃহৎ মন্তব্য কৰিছে আনুষ্ঠানিকভাৱে। আপুনি বিজুলী লাভ কৰাৰ লগতে 300 ইউনিট বিজুলী লাভ কৰাৰ লগতে বিনামূলীয়াকৈ ছ'লাৰ পেনেলো সংস্থাপন কৰিব। ৰাজ্য চৰকাৰৰ উদ্যোগত আজি পোনপ্ৰথমবাৰৰ বাবে সংবাদমেল সম্বোধন কৰি বিনামূলীয়া বিদ্যুৎ সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কি বৃহৎ মন্তব্য কৰিছিল, প্ৰতিটো তথ্যৰ এ টু জেড আপডেট দিয়াৰ চেষ্টা কৰিম। অসমত বিনামূলীয়া বিজুলী ঘোষণা মুখ্যমন্ত্ৰীৰ। আজি পোনপ্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰীয়ে বৃহৎ মন্তব্য কৰিছে। পি এম সূৰ্যঘৰ আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে দিব ৰাজসাহাৰ্য। 300 ইউনিট বিনামূলীয়া বিজুলী প্ৰতিটো পৰিয়াললৈ। ছ'লাৰ পেনেল লগাই বিজুলী বিক্ৰী কৰিব বিদ্যুৎ বিভাগক। আৰু ৰাজ্যবাসীৰ বাবে মুকলি কৰিছে এটা জৰুৰী নম্বৰো। বিনামূলীয়া বিজুলী লাভ কৰিবলৈ হ'লে আপুনি ফোন কৰিব লাগিব এটা বিশেষ নম্বৰক। বিনামূলীয়া বিদ্যুতৰ বাবে শীঘ্ৰেই কৰিব আবেদন আৰম্ভ হৈছে। ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। মুকলি কৰা হৈছে এটা বিশেষ নম্বৰো। 1 কিলোৱাট লগালে 15,000 টকাৰ ৰাজসাহাৰ্য দিব অসম চৰকাৰে। 2 কিলোৱাট লগালে পাব 30,000 টকাৰ ৰাজসাহাৰ্য। 3 কিলোৱাটৰ ছ'লাৰ লগালে চৰকাৰে দিব 45,000 টকা। বিনামূলীয়া বিদ্যুতৰ বাবে কিদৰে আবেদন কৰিব, আবেদনৰ প্ৰক্ৰিয়াটো এই মুহূৰ্তত জনাম। 5টাকৈ স্তৰত যিহেতু সম্পন্ন হ'ব এই আবেদন প্ৰক্ৰিয়া। প্ৰথমে আপুনি APDCL.org ৱেবছাইটত আপুনি অ'পেন কৰিব লাগিব। তাৰ পাছত পি এম সূৰ্যঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়ন ক্লিক কৰিব লাগিব আৰু পৰৱৰ্তী সময়ত এখন প পত্ৰ খোলা যাব। উক্ত প পত্ৰত আপোনাৰ নাম, ঠিকনা, মোবাইল নম্বৰ আদি সন্নিৱিষ্ট কৰিব লাগিব। ইমেইল, পান নম্বৰ, GSTIN নম্বৰ পঞ্জীয়ন কৰিব লাগিব আৰু সম্পূৰ্ণ তথ্য সম্বলিত আবেদন পত্ৰখন আপুনি দাখিল কৰিব লাগিব। আৰু অধিক তথ্যৰ বাবে 2টাকৈ নম্বৰ মুকলি কৰিছে। আমি নম্বৰ দুটা এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাইছোঁ। 1912-7575-999-666 নম্বৰত আপুনি যদি কিবা সমস্যাৰ সন্মুখীন হয় তেন্তে অভিযোগ দিব পাৰিব আৰু আপোনাৰ অভিযোগৰ ভিত্তিত ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। ছ'লাৰ পেনেল সন্দৰ্ভত আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে। পি এম সূৰ্যঘৰৰ জৰিয়তে আপুনি লাভ কৰিব বিনামূলীয়া বিদ্যুৎ। আজি পোনপ্ৰথমবাৰৰ বাবে সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে বিনামূলীয়া বিজুলী সন্দৰ্ভত, পি এম সূৰ্যঘৰ আঁচনি সন্দৰ্ভত বৃহৎ মন্তব্য কৰা পৰিলক্ষিত হৈছে। আৰু আপুনি যদি বিনামূলীয়া বিদ্যুৎ লাভ কৰা নাই, বিনামূলীয়া বিদ্যুৎ লাভৰ বাবে যদি আপুনি ইচ্ছুক, যদি আপোনাকো লাগে বিনামূলীয়া বিদ্যুৎ, তেতিয়াহ'লে 2টা নম্বৰ লাগিব আপোনাক। 2টা নম্বৰত আপুনি ফোন কৰিব লাগিব 1912 অথবা আৰু এটা নম্বৰ মুকলি কৰিছে, টোল ফ্ৰী নম্বৰ যিহেতু মুকলি কৰা হৈছে। 1912ত আপুনি ফোন কৰিব পাৰিব আৰু তাৰ সমান্তৰালভাৱে 2টাকৈ নম্বৰ যিহেতু মুকলি কৰিছে। উক্ত পত্ৰত আপোনাৰ নাম, ঠিকনা, মোবাইল নম্বৰ আদি সন্নিৱিষ্ট কৰিব লাগিব। ইমেইল, পান নম্বৰ, GSTIN নম্বৰ পঞ্জীয়ন কৰিব লাগিব। তথ্য সম্বলিত আবেদন পত্ৰখন দাখিল কৰিব লাগিব আপুনি। সম্পূৰ্ণ অনলাইন মাধ্যমতে আপুনি ঘৰতেই বহি বিনামূলীয়া বিদ্যুতৰ বাবে আবেদন কৰক। হাতত মাত্ৰ সময় কেইটামান আছে। 7575-999-666 নম্বৰত আপুনি ফোন কৰিব লাগিব অথবা 1912 যিটো বিদ্যুৎ বিভাগৰ ফোন নম্বৰ, টোল ফ্ৰী নম্বৰ, তাতো আপুনি ফোন কৰিব পাৰে। মুখ্যমন্ত্ৰীৰ মন্তব্য আছে এই সন্দৰ্ভত, মুখ্যমন্ত্ৰীৰ মন্তব্য আগবঢ়াইছোঁ। আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত 3 কিলোৱাটৰ এটা ছ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম 2 কিলোৱাট ইলেক্ট্ৰিচিটি ইউজ কৰে। 1 কিলোৱাট তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব, চৰকাৰক বিক্ৰী কৰিব পাৰিব। কিন্তু ছ'লাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছো যে 3,000 লোকৰ ঘৰতহে ছ'লাৰ পেনেল আছে আৰু সেই 3,000 যাৰ ঘৰত ছ'লাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছো যে তেওঁলোক খুবেই হেপি কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে।
প্রধানমন্ত্রী ডাঙরিয়া একটা আসনি আনিছে পি এম সূর্য ঘর মুফত বিজলি যোজনা, তার মানে পি এম সূর্য ঘর আসনির যদি আপনি থাকে আপনার বিজলি বিল তো মুফত হলেই লগত দুটকা আপনি উপার্জন করব পারব। আর তেখেতে এই আসনির বাবে 75,000 কোটি টাকা ভারতত আবন্টন করেছে। আর এই আসনিটির জড়িয়ে 1 কিলোওয়াটত ভারত সরকারে 30,000 টাকা সাহায্য আগবাবে, 2 কিলোওয়াটত 60,000 আর 3 কিলোওয়াটত 76,000। এটা যদি আপনার ম্যাথামেটিক্স তো চাই দেখিব যে 1 কিলোওয়াটত টোটেল যেটো বাজারত দাম হয় 1 কিলোওয়াটর সেটি হল 50,000 টাকা, ভারত সরকারে সাবসিডি দিলে 30,000 টাকা, তথাপি তো 20,000 টাকা ঘর পা যাব লাগবে। গতি মধ্যবিত্ত পরিয়াল বা দুখিয়া পরিয়ালে তাত রিলাকটেন্ট হবে। সেই কারণে আজি আমি ঘোষণা করেছো যে রাজ্য সরকারে 15,000 টাকা সাবসিডি দিবে, তার মানে 1 কিলোওয়াট যদি আমি ইলেকট্রিসিটি ঘর সোলার প্যানেল লগাও তার খরচ 45,000 টাকা, 50,000 টাকা 50,000, মোদী ডাঙরিয়ায় দিব 30,000 আর মামাই দিব 15,000, 45,000, 5,000 নিজের ফল। সরকার এতিয়া যদি 2 কিলোওয়াটর লগাও তার খরচ হল 90,000 টাকা, না প্রজেক্ট খরচ হল 1 লাখ টাকা, মোদী ডাঙরিয়ায় দিব 60,000, রাজ্য সরকারে দিব 30,000, তার মানে নিজের ঘরের পরা 10,000 টাকা লগাব লাগবে। আর যদি 3 কিলোওয়াট যদি আমি লগাও মোদী ডাঙরিয়ায় দিব 78,000, আমি দিম 45,000, তার মানে 1,50,000 টাকা লাগে 3 কিলোওয়াটত, 1,25,000 টাকা সাবসিডি হিসাবে পাব, 25,000 টাকা দিব লাগবে। এতিয়া আমি একটা হিসাব করে চাইছো যেতিয়া এই 5,000 টাকা আপনি পকেটত দিব লাগিব, যদি এবছর ঘরের ইলেকট্রিসিটির বিল তো নিদিয়ে 5,000 টাকা তো উঠি গেল, যদি 2 কিলোওয়াট লগায় 2 বছর ইলেকট্রিসিটির বিল তো উঠি যাবে, আর 3 কিলোওয়াট লগালে 3 বছর ইলেকট্রিসিটির বিল উঠি যাবে। আমি